তো নমস্কার, গুড মৰ্ণিং সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে খুবেই এটা বিগ আপডেট লৈ আহিছোঁ। তো যিহেতু আজি 25 তাৰিখটো আজি এপইণ্টমেণ্ট প্ৰদান কৰিব 44,000 প্লাছ কেণ্ডিডেটক, তো যিসকলে 2 নম্বৰ বা অলপ নম্বৰৰ বাবে ছিলেকশ্যন হ'ল সেইসকলৰ বাবে খুবেই ভাল খবৰ, কিয়নো আকৌ এখন লিষ্ট ওলাব, ছেকেণ্ড লিষ্ট। তো আপোনালোকক জনাব চেষ্টা কৰিম যে ছেকেণ্ড লিষ্ট কোন কোন বিভাগত ওলাব। তো আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল, তো আপোনালোকে শুনক যে ছেকেণ্ড লিষ্ট কাৰ কাৰ আহিব। তো অসম পুলিচৰ আৰু লগতে ফৰেষ্ট গাৰ্ডৰ যিখিনি আছিল সেইখিনি পাব, ছেকেণ্ড লিষ্ট আহিব নে নাই, কিহৰ বাবে ছেকেণ্ড লিষ্ট আহিব, আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। তো আপোনালোকে শুনক, তো যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদি ছাবস্ক্ৰাইব কৰা চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ চাকৰি আপডেটছ সদায় লাভ কৰিবৰ বাবে। তো বোলো ভিডিঅ' আৰম্ভ কৰোঁ। তো আপোনালোকে দেখিবলৈ পাইছে যে অহা জুলাই মাহত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি পুনৰ এখন অতিৰিক্ত তালিকা প্ৰকাশ পাব। ইয়াত কোনো ধৰণৰ ৱেইটিং লিষ্ট মৰাৰ কথা উল্লেখ কৰা নাই, অতিৰিক্ত এখন তালিকা প্ৰকাশৰ কথা প্ৰকাশ কৰিছে। আৰু ইয়াৰ বিষয়ে আপোনালোকক শুনা হয়, তেতিয়া নিয়মটো হয় যে যাৰ ডেট অফ বাৰ্থ আগত তেওঁলোকে চাকৰি পায় আৰু ডেট অফ বাৰ্থ পিছৰখিনিয়ে চাকৰি নাপায়। কিন্তু আমাৰ লগত যিহেতু কিছু পোষ্ট থাকি যাব, সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে ছেম কাট অফত, যিহেতু এজনে পালে এজনে পোৱা নাই অনলি ফৰ ডেট অফ বাৰ্থ, গতিকে আমি এডিচনেল লিষ্ট এখন গ্ৰেড 3 আৰু গ্ৰেড 4 দিম, য'ত নেকি 198 গ্ৰেড 3 আৰু গ্ৰেড 4 637 গৰাকী, অৰ্থাৎ আনাডাৰ 835 গৰাকীয়ে চাকৰি জুলাই মাহৰ 1 উইকত পাব। এই গোটেইখিনি লৈ গৈ হ'ল 89,000, গতিকে আৰু 11,000 চাকৰি দিলে 1,00,000 হয়। কিন্তু বিভিন্ন জেগাত বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো মানে আছিল। যদি আপোনালোকে চাই ভাল লাগে, লাইক কৰিব আৰু এনেধৰণৰ চাকৰি আপডেটছ সদায় লাভ কৰিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি থাকিব। তো মই আপোনালোকৰ বাবে সদায় চাকৰি আপডেটছ লৈ আহিম। তো চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ লগতে যিমান পাৰে বন্ধু হ'ব লাগিব।